শ্ৰদ্ধাৰ কবি অৰ্পণা বৰুৱাৰ কথাৰে পীঠস্থ সপোন। জোনাকীৰ থিমিক থামাক পোহৰত মোৰ অনুৰ্বৰা হিয়াত তুমি অনাকাংক্ষিতভাৱে ৰুলা এজোপা প্ৰেমৰ গোলাপ। অনুভৱৰ কষত অংকুৰিত গোলাপজোপা বাঢ়িল। তোমাৰ আলসুৱা মৰমৰ আপডালত ক্ৰমশ গোলাপৰ সুগন্ধিত নিশাবোৰে মোক কৰি তোলে উন্মাদিনী। গোলাপৰ সুগন্ধিৰ তেজস্বিনী হৈয়েই দুৰন্ত হেঁপাহত এক হৈ গ'লোঁ তুমি মই। সপোনবোৰ জনা শৈশৱৰ সময়তে কাল ধুমুহাৰ অনাহুত আগমনত হঠাৎ হেৰাই গ'ল গোলাপৰ মাধুৰ্য। কালৰ কুটিলতাই মোক উপহাৰ দিলে এযোৰ শুভ্ৰ সাজ ত্যাগ আৰু পবিত্ৰতাৰ। ৰিক্ত বুকুত ৰৈ গ'ল মাথো গোলাপৰ সুগন্ধি সনা সপোনৰ মুঠি মুঠি সম্ভাৱনা। স্মৃতিৰ তৰিত মই এতিয়া উজাগৰি বিবসনা।